মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক আজিৰ ক্লাছলৈ স্বাগতম জনাই ক্লাছ আৰম্ভ কৰিবলৈ লৈছোঁ। আজিৰ ক্লাছত মই তোমালোকৰ লগত আলোচনা কৰিম আদ-দৰ্ছুছ সাদিছ, ষষ্ঠ পাঠ মানজাৰুল হুকুলে, খেতি পথাৰৰ দৃশ্য। ছাত্ৰ-ছাত্ৰীসকল, আশা আমি প্ৰথমে ৰিডিং পঢ়োঁ। মই ৰিডিং কৈ আছোঁ, তোমালোকে মনোযোগেৰে শুনিবা। সালিম ৱা সুমন হুমা জামিলানে ওয়া হুমা ইয়াদরুসানে ফি সাফিল আশির ওয়া খারাজা ইলাল হুকুলে ইয়াউমাল উতলাতি সাবাহান ওয়া মাশায়া কাসীরান বাইনাল হুকুলিল খাজরায়ে ওয়া ফারিহা জিদ্দান বিমানজারিল হুকুলে ফিল হুকুলে নাবাতাতুন ওয়া হায়ওয়ানাতুন ওয়া ফাল্লাহুনা والفلاحات الفلاحون ناشطون جدا والفلاحات ناشطات أيضا كلهم مشغول بالأعمال نظر الصادقان نظرة إلى الحقول وقال أحدهما للآخر سالم هذا حقل الأرز وذلك حقل الحنطات সুমন হাউলাইল ফাল্লাহুনা ইয়াহরিসুনাল আরযা ওয়া ইয়াসকুনাজ যারআ ওয়া উলাইকাল ফাল্লাহাতু ইয়াজরা'নাল বাতাতিসা ওয়াল বাসালা। সালিম হাউলাই ইয়া'মালুনা আমালান শাদীদা ফাসিহাতুহুম জাইদাতুন জিদ্দান। সুমন তা'ইবনা কাসীরান তা'আলা নাজলিস কালিলান তাহতা জিল্লি শাজারাতে লিল ইস্তিরাহাত। সালিম হাজা হাসানুন জিদ্দান। ছাত্ৰ-ছাত্ৰীসকল, আশা কৰিছোঁ এতিয়া তোমালোকে ৰিডিং পঢ়িব পাৰিবা। এতিয়া আমি অনুবাদ কৰোঁ। সালিম ৱা সুমন হুমা জামিলানে। সালিম আৰু সুমন দুজন লগৰীয়া। ৱা হুমা আৰু তেওঁলোক দুজনে ইয়াদুৰুসানে অধ্যয়ন কৰে, পঢ়ে। ফিছাফিল আশিৰ দশম শ্ৰেণীত, আৰু তেওঁলোক দুয়োৱে দশম শ্ৰেণীত পঢ়ে। ৱা খাৰাজা ইলাল হুকুলে ইয়াউমাল উতলাতি সাবাহান ওয়া মাশায়া কাসীরান বাইনাল হুকুলিল খাজরায়ে ওয়া ফারিহা জিদ্দান বিমানজারিল হুকুলে ওয়া খাৰাজা আৰু তেওঁলোক দুয়ো ওলাই গৈছিল ইলাল হুকুলে খেতি পথাৰলৈ। ইয়াউমাল উতলাতি সাবাহান, ইয়াউমাল উতলাতি মানে বন্ধৰ দিনা, সাবাহান ৰাতিপুৱা, ওয়া মাশায়া আৰু খোজকাঢ়িছিল, কাসীৰান বৰকৈ, বাইনাল হুকুলিল খাজৰায়ে, বাইনাল হুকুল খেতি পথাৰৰ মাজত, আল খাজৰায়ে সেউজীয়া, সেউজীয়া খেতি পথাৰৰ মাজত বৰকৈ খোজ কাঢ়িছিল। ৱা ফাৰিহা জিদ্দান আৰু অতিকৈ আনন্দিত হৈছিল, বৰ আনন্দিত হৈছিল। বিমানজাৰিল হুকুলে খেতি পথাৰৰ দৃশ্য চাই। ৱা খাৰাজা ইলাল হুকুলে ইয়াউমাল উতলাতি সাবাহান, তেওঁলোক দুয়ো বন্ধৰ দিনা ৰাতিপুৱা খেতি পথাৰলৈ ওলাই গৈছিল। ৱা মাশায়া কাসীৰান বাইনাল হুকুলিল খাজৰায়ে, আৰু সেউজীয়া খেতি পথাৰৰ মাজত বৰকৈ খোজ কাঢ়িছিল। ৱা ফাৰিহা জিদ্দান বিমানজাৰিল হুকুলে, আৰু খেতি পথাৰৰ দৃশ্য চাই অতিকৈ আনন্দিত হৈছিল। ফিল হুকুলে খেতি পথাৰত আছিল বা আছে, নাবাতাতুন উদ্ভিদ, ওয়া হায়ওয়ানাতুন জীৱ জন্তু, ওয়াল ফাল্লাহুনা খেতিয়কসকল, পুৰুষ খেতিয়কসকল, ওয়াল ফাল্লাহাতু আৰু মহিলা খেতিয়কসকল। খেতি পথাৰত আছিল। নাবাতাতুন মানে উদ্ভিদ, ওয়া হায়ওয়ানাতুন মানে জীৱ জন্তু, ওয়াল ফাল্লাহুনা খেতিয়কসকল অৰ্থাৎ পুৰুষ খেতিয়কসকল, ওয়াল ফাল্লাহাতু আৰু মহিলা খেতিয়কসকল। আল ফাল্লাহুনা নাশিতুনা জিদ্দান, আল ফাল্লাহুনা
এইটো ফাল্লাহুনৰ বহুবচন ফাল্লাহুনা। গতিকে খেতিয়কসকল নাশিতুনা জিদ্দান বৰ পৰিশ্ৰমী আছিল। পুৰুষ খেতিয়কসকল বৰ পৰিশ্ৰমী আছিল। ৱাল ফাল্লাহাতু নাশিতাতু আইজান, ৱাল ফাল্লাহাতু আৰু মহিলা খেতিয়কসকল নাশিতাতু আইজান পৰিশ্ৰমী আছিল, আৰু মহিলা খেতিয়কসকলো পৰিশ্ৰমী আছিল। কুল্লুহুম মাশগুলুন বিল আমাল, কুল্লুহুম তেওঁলোকৰ প্ৰত্যেকেই মাশগুলুন ব্যস্ত আছিল, বিল আমাল কামত, আৰু তেওঁলোকৰ প্ৰত্যেকেই কামত ব্যস্ত আছিল। নাজাৰা স্বাদিকানে নাজৰাতান ইলাল হুকুলে, নাজাৰা স্বাদিকানে নাজৰাতান ইলাল হুকুলে। নাজাৰা স্বাদিকানে, নাজাৰা চাইছিল, আর স্বাদিকানে দুজন বন্ধুৱে, নাজৰাতান ইলাল হুকুলে খেতিপথাৰৰ দৃশ্য ভালকৈ। অৰ্থাৎ বন্ধু দুজনে খেতিপথাৰৰ দৃশ্য ভালদৰে চাইছিল। ৱাকালা আৰু কৈছিল, আহাদুহুমা লিল আখাৰ এজনে আনজনক, তেওঁলোকৰ এজনে আনজনক কৈছিল। চালিম, চালিমে কৈছে, হাজা হাকলুল আৰুজে, হাজা হাকলুল আৰুজে, হাকলুন মানে খেতি, আল আৰুজে, আৰুজুন ৰুজুন মানে ধান, এইটো ধান খেতি। ৱা জালিকা হাকলুল হিনতাত, হিনতাতুন মানে ঘেঁহু, জালিকা সেইটো, হাকলুল হিনতাত ঘেঁহু খেতি। সুমন, এতিয়া সুমনে কৈ আছে, হাউলাইল ফাল্লাহুনা ইয়াহৰিছুনাল আৰদা ওয়া ইয়াসকুনাজ জাৰআ ওয়া উলাইকাল ফাল্লাহাতু ইয়াজৰা'নাল বাতাতিসা ওয়াল বাসালা। হাউলাইল ফাল্লাহুনা ইয়াহৰিছুনাল আৰদা, এইসকল খেতিয়ক, হাউলাই এইসকল, ফাল্লাহুনা খেতিয়ক, ইয়াহৰিছুনাল আৰদা মাটি চহায়, ওয়া ইয়াসকুনাজ জাৰআ আৰু ওয়া ইয়াসকুনাজ জাৰআ পানী, খেতিত পানী সিঁচে বা খেতিত পানী সিঞ্চন কৰে। ওয়া উলাইকাল ফাল্লাহাতু আৰু সেইসকল মহিলা খেতিয়ক, ইয়াজৰা'নাল বাতাতিসা ওয়াল বাসালা, ইয়াজৰা'নাল বাতাতিসা ওয়াল বাসালা আলু আৰু পিঁয়াজ ৰোপণ কৰে, আৰু সেইসকল মহিলা খেতিয়কে আলু আৰু পিঁয়াজ ৰোপণ কৰে বা ৰুৱে। চালিম, এতিয়া চালিমে কৈ আছে, হাউলাই ইয়ামালুনা আমালান শাদীদান, এইসকলে বৰ পৰিশ্ৰমেৰে কাম কৰে, বা হাউলাই ইয়ামালুনা আমালান শাদীদান, এইসকলে বৰ পৰিশ্ৰমেৰে কাম কৰে। ফাসিহাতুহুম জাইদাতুন জিদ্দান, গতিকে তেওঁলোকৰ স্বাস্থ্য, ফাসিহাতুহুম গতিকে তেওঁলোকৰ স্বাস্থ্য, জাইদাতুন জিদ্দান বৰ ভাল। সুমন, এতিয়া সুমনে কৈছে, তাইবনা কাসিৰান বৰ ভাগৰ লাগিছে, তাইবনা কাসিৰান বৰ ভাগৰ লাগিছে বা বৰ ক্লান্ত হৈছোঁ। তাআলা আহা, নাজলিছ আমি বহো, কালিলান অলপ সময়, আহা আমি অলপ সময় বহো, তাহতা জিল্লিছ শাজাৰাতে গছৰ ছাঁত, লিল ইস্তিৰাহাত জিৰণি ল'বলৈ, আহা আমি গছৰ ছাঁত জিৰণি ল'বলৈ অলপ সময় বহো। চালিম, এতিয়া চালিমে কৈছে, হাজা হাসানুন জিদ্দান, এইটো বৰ ভাল কথা। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে এতিয়া অনুবাদখিনিও পাৰিবা। গতিকে আজিলৈ ইমানতেই সামৰিবলৈ ওলাইছোঁ। তোমালোকে পৰৱৰ্তী ভিডিঅ'সমূহ পাই থাকিবলৈ ভিডিঅ'টিত এটি লাইক কৰিবা, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা, আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা। ধন্যবাদ।